পাৰ্টটো আপোনালোকলৈ আগবঢ়াইছো যদি আপোনালোকে আগৰ সেই পাৰ্টসমূহ চোৱা নাই সেই পাৰ্টসমূহ চাব পাৰিব আজিৰ পাৰ্টটোত ক্লাছ চেভেনৰ চাইন্সৰ যিবিলাক কুৱেশ্যন ৰৈ গৈছিলে তাৰে কুৱেশ্যনসমূহ আজি আপোনালোকলৈ ওচৰলৈ এম চি কিউ একে প্ৰকাশ কৰিছো গতিকে আহকচোন কুৱেশ্যনসমূহ চাওঁ কুৱেশ্যন নম্বৰ ওৱান মৌৰ্য বংশৰ পিছত মগধত শাসন কৰা বংশটো হ'ল মৌজ্য বংশৰ পিছত সাধাৰণতে মৌজ বংশৰ শেষৰজন ৰজাক পুষ্্যমিক শুংগই হত্যা কৰিছিলে আৰু শুংগ বংশৰ প্ৰতিষ্ঠা কৰিছিলে বি শুংগ বংশ কুৱেশ্যন নম্বৰ টু মৌজ বংশৰ শেষৰজন শাসক বৃহদাৰ্থক কোনে হত্যা কৰিছিলে আমি যোৱাটো ক্লাছত পাইছিলো যে মৌজু বংশৰ শেষৰজন শাসক হৈছে বৃহদাৰ্থ আৰু বৃহদাৰ্থক হত্যা কৰিছিলে পুষ্যমিক্ত শুংগই অপশ্যন নম্বৰ এ আমাৰ শুদ্ধ হব কুৱেশ্যন নম্বৰ থ্ৰী সাত বাহন বংশ কোনে প্ৰতিষ্ঠা কৰিছিলে সাত বাংশ বংশৰ প্ৰতিষ্ঠাপক ৰজাজন হৈছে অপশ্যন নম্বৰ ডি হিমুক কুৱেশ্যন নম্বৰ ফ'ৰ মহাভাক্য় কোনে ৰচনা কৰিছিল মহাভাক্য় এই পুথিখন হৈছে সাধাৰণতে সংস্কৃত গ্ৰামাৰ হয় গতিকে সংস্কৃত গ্ৰামাৰ দুখন আমাক উল্লেখযোগ্য আছে এখন হৈছে অষ্ট আৰু আনখন হৈছে মহাভাক্য় আমাৰ এই মহাভাক্য পুথিখন লিখিছিলে অপশ্যন নম্বৰ বি পতঞ্জলীয়ে দ্বিতীয়তে আছে কুৱেশ্যন নম্বৰ ফাইভত অষ্টাধ্যায় পুথিখন কোনে লিখিছিলে এই অষ্টা সংস্কৃত গ্ৰামাৰ লগতে জড়িত আৰু এই অষ্টা পুথিখন লিখিছিলে অপশ্যন নম্বৰ এ পানীয়ে লিখিছিলে গান্ধাৰ শিল্পকলৰ মুখ্য বিষয়বস্তু কি গান্ধাৰ শিল্পকলাসমূহৰ মুখ্য বিষয়বস্তু হৈছে সাধাৰণতে অপশ্যন নম্বৰ এ বৌদ্ধ ধৰ্ম কিয়নো এই বৌদ্ধ ধৰ্মৰ লগত সাধাৰণতে আৰু ভাৰতৰ সংস্কৃতিৰ সাধাৰণতে সংমিশ্ৰণ দেখিবলৈ পোৱা যায় আৰু এই যি বৌদ্ধ ধৰ্মৰ লগত জড়িত যি গান্ধাৰ শিল্পকলাসমূহ সাধাৰণতে উশান ৰাজবংশৰ কালতে সাধাৰণতে গাৰ কৰি উঠিছিলে বনোৱা বা তৈয়াৰ কৰা হৈছিল এইবিলাক একোটা আৰ্ট হয় কুৱেশ্যন নম্বৰ ছেভেন শকাব্দ কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছিল শকাব্দ সাধাৰণতে কনিষ্কই যেতিয়া শাসন ভাৰ গ্ৰহণ কৰিছিলে

ৰাজত্ব কালৰ অৰ্থাৎ কনিষ্ঠ ৰাজদবাৰৰ বিষয়বোৰ আগৰ বৌদ্ধ ধৰ্মৰ পূৰ্বৰ জন্মৰ কথা উল্লেখ কৰিছে বৌদ্ধৰ যি আমাৰ বৌদ্ধদেৱ আছে বৌদ্ধদেৱৰ পূৰ্বৰ জন্মৰ কথা উল্লেখ কৰা একো একোটা কাহিনী বা গল্প বুলি কলেও শুদ্ধ শুদ্ধ নহব গতিকে আমাৰ এই যিহেতু বৌদ্ধদেৱৰ পূৰ্বজন্মৰ কথা কৈছে গতিকে আৰু লগতে এটা কথা এই জাতসমূহত সাধাৰণতে গল্প কাহিনী বা কবিতা বা গীত গতিকে সেইটো শুদ্ধ হ'ব আমাৰ গল্প শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ টুৱেলভ অসমৰ কোন ঠাইত প্ৰাচ্যৰ মানচেষ্টাৰ বুলি কোৱা হয় মানচেষ্টাৰ অফ কিছ বুলি কৈছে অসমৰ কৈছে গতিকে মানচেষ্টাৰ অফ ইষ্ট অসমৰ হৈছে অপশ্যন নম্বৰ ডি শুৱালকুছি এতিয়া আমি এইখিনিতে আমি যিখিনি পাই গলো কোষান বংশ হগ বংশ আৰু গণ্ডু ফাৰ্ণিছ তাৰে শ্ৰেষ্ঠ ৰজাসমূহৰ বিষয়ে জানি লওঁ আহক কোষান বংশৰ শ্ৰেষ্ঠ ৰজাখন হৈছে কনিষ্ক হগ বংশৰ শ্ৰেষ্ঠ ৰজাখন হৈছে ৰুদ্ৰ দ্ৰমন গণ্ডু ফাৰ্ণিছ বংশৰ শ্ৰেষ্ঠ ৰজা হৈছে বহ্লভ কুৱেশ্যন নম্বৰ থাৰ্টিন কলিংগ ৰাজ্যক বৰ্তমান কি নামেৰে জনা যায় কলিংগ ইয়াতে সাধাৰণতে অশোকৰ যুদ্ধ হৈছিলে সম্ৰাট অশোকৰ সৈতে গতিকে এই কলিংগ ৰাজ্যখনক বৰ্তমান উৰিষ্যা বুলি শাসকৰ সময়ছোৱাক সোণালী যুগ বুলি কোৱা হয় গল্ডেন এই গুপ্ত অপশ্যন ডি আমাৰ শুদ্ধ হব কুৱেশ্যন নম্বৰ ফিফটিন গুপ্ত বংশৰ প্ৰতিষ্ঠাপক হল গুপ্ত বংশ শ্ৰীগুপ্তই প্ৰকাশ প্ৰতিষ্ঠা কৰিছিলে গতিকে আমাৰ শুদ্ধ অপশ্যন নম্বৰ চি হৈছে হব আৰু এই শ্ৰীগুপ্তই যেতিয়া গুপ্ত বংশক প্ৰতিষ্ঠা কৰিছিলে আৰু তেওঁ সাধাৰণতে মহাৰাজ উপাধি লৈ শাসনত পৰিছিলে গতিকে মহাৰাজ উপাধি কোনে লৈছিল বুলি কলে আমাৰ শুদ্ধ সত্তৰ হব শ্ৰীগুপ্ত কুৱেশ্যন নম্বৰ গুপ্ত বংশৰ শাসক সমুদ্ৰগুপ্তৰ সমসাময়িক কামৰূপৰ ৰজাজন কোন হয় এতিয়া গুপ্ত বংশৰ সমসাময়িক গৈছে সমুদ্ৰগুপ্তৰ গৈছে সমুদ্ৰগুপ্তৰ সমসাময়িক আমাৰ যি কামৰূপত আছিলে বৰ্মন ৰজা অপশ্যন নম্বৰ বি হব পুষ্য বৰ্মন নম্বৰ ছেভেনটিন এলাহবাদ প্ৰশস্তিৰ ৰচক কোণ এলাহ প্ৰশস্তি সাধাৰণতে সমুদ্ৰ গোটৰ সমসাময়িক এলাহবাদ প্ৰশস্তিখন লিখিছিলে অপশ্যন নম্বৰ এ হৰিখেনে লিখিছিলে কুৱেশ্যন নম্বৰ এইটিন মুদাৰক্ষম ৰচক কোন মুদাৰক্ষম যিখন মুদা ৰ যিখন গ্ৰন্থ এই গ্ৰন্থখনৰ ৰচক হৈছে অপশ্যন নম্বৰ ডি বিশাখা দত্ত এই পুথিখনো সাধাৰণতে গুপ্ত বংশৰ লগতে সকাৰী উপাধি গ্ৰহণ কৰা ব্যক্তিজন হৈছে অপশ্যন নম্বৰ বি হব শুদ্ধ দ্বিতীয় চন্দ্ৰগুপ্ত কুৱেশ্যন নম্বৰ টুৱেণ্টি ভাৰতৰ প্ৰথম মহিলা শাসনকৰ্তা কোন যদিহে সোধে ভাৰতৰ প্ৰথম মহিলা শাসন কথা যদি প্ৰভাৱী গুপ্ত থাকে তেতিয়া অপশ্যন নম্বৰ এ শুদ্ধ হব যেতিয়া প্ৰভাৱী গুপ্ত নাথাকিব তেতিয়া ৰেজিয়া চুলতানো শুদ্ধ হব কাৰণ ৰেজিয়া চুলতান হৈছে একমাত্ৰ মহিলা যি দিল্লী চুলতানত দিল্লী শাসনত বহিছিলে গতিকে আমাৰ যদিহে অপশ্যন নম্বৰ এ থাকে আমি এ আমি যাব লাগিব কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান গুপ্ত যুগৰ এজন উল্লেখযোগ্য গণিতজ্ঞ হ'ল গুপ্ত যুগৰ এজন উল্লেখযোগ্য গণিতজ্ঞ হৈছে আৰ্যভ্ট আৰু ঠিক একেদৰে গুপ্ত যুগৰ লগত এগৰাকী জ্যোতিৰ্্বিদ আছে আৰু তেখেত হৈছে পৰাশ মিহিৰ এইটো মনত থব আমি লাগিব শাসকে মহাৰাজ ধীৰাজ উপাধি লৈছিলে এতিয়া মহাৰাজ কোৱা নাই মহাৰাজ ধীৰাজ কৈছে আৰু এই মহাৰাজ ধীৰাজ উপাধি গ্ৰহণ কৰা ৰজাজন হৈছে অপশ্যন নম্বৰ এ প্ৰথম চন্দ্ৰগুপ্ত বা চন্দ্ৰগুপ্ত ওৱান পাছৰ প্ৰশ্ন লাগিছো কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী গুপ্ত বংশৰ অন্তিমজন শাসকৰ নাম কি বা গুপ্ত বংশৰ অন্তিমজন শাসক হ'ল শুদ্ধ ডি বিষ্ণুগুপ্ত হৈছে গুপ্ত কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হৰ্ষবৰ্ধনৰ সমসাময়িক কামৰূপৰ ৰজাজনৰ নাম কি আছিলে হৰ্ষবৰ্ধনৰ সমসাময়িক কামৰূপৰ ৰজাজন আছিলে অপশ্যন নম্বৰ ডি ভাস্কৰ বৰ্মন আৰু এই হৰ্ষবৰ্ধনে সাধাৰণতে থানেশ্বৰত থানেশৰ ৰাজ্যৰ ৰজা আছিলে আৰু হৰ্ষবৰ্ধনৰ লগত জড়িত আৰু কেইটামান কথা আছে সেইটো হৈছে হৰ্ষবৰ্ধনৰ ৰাজত্ব কালতে যি আহ চীনা পৰিব্ৰাজক হিউৱেন চাং কব লাগিব আমি হিউৱেন চাং ভাৰতলৈ আহিছিলে আৰু এই হিউৱেন চাঙক সাধাৰণতে ভাস্কৰ ব্ৰহ্মে নিমন্ত্ৰণ কৰিছিলে অসমলৈ আৰু অসমত আহি এখন তেওঁ গ্ৰন্থ লিখিছিলে সেই গ্ৰন্থখন হৈছে চি ইউ কি এইটো আমি উল্লেখযোগ্য প্ৰশ্ন হব পাৰে গ্ৰন্থ লিখিছিলে সেই গ্ৰন্থ দুখন হৈছে হৰ্ষ চৰিত্ৰ আৰু কাদম্বৰী পৰীক্ষাত আহিব প্ৰায়বিলাক পৰীক্ষাতে এই কুৱেশ্যন দুটা আহে কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স তলত কোনখন গ্ৰন্থ হৰ্ষবৰ্ধনে লিখা নাই এতিয়া আমি হৰ্ষবৰ্ধনে হৰ্ষবৰ্ধন ৰজাৰ উপৰিও তেওঁ এজন উল্লেখযোগ্য এজন মহান লেখকো আছিলে তেখেতে তিনিখন উল্লেখযোগ্য গ্ৰন্থ লিখিছিলে সেয়া হৈছে নাগানন্দা ৰত্নাৱলী আৰু প্ৰিয়দৰ্শিকা এই তিনিওখন গ্ৰন্থ হৰ্ষবৰ্ধনে লিখিছিলে কিন্তু হৰ্ষচৰিত যিখন পুথি এই পুথিখন পানভট্টই লিখিছিলে গতিকে আমাৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ টি হব কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন পল্লৱসকলৰ ৰাজধানী আছিল পলৱসকলে তেওঁলোকৰ ৰাজধানী অপশ্যন নম্বৰ এ কাঞ্চিপুৰমত কৰিছিলে ৰাষ্ট্ৰকোট বংশৰ প্ৰতিষ্ঠাপক হ'ল ৰাষ্ট্ৰকোট বংশৰ প্ৰতিষ্ঠাপক হ'ল এ দান্তি আৰু এই ৰাষ্ট্ৰকোটসকলৰ অৱদান হৈছে কৈলাশ নাথ মন্দিৰ আৰু পৰীক্ষাত আহে যে কৈলাশ নাথ মন্দিৰ কোন ৰাজ্যত আছে বৰ্তমান মহাৰাষ্ট্ৰৰ ঔৰংগাবাদত এই কৈলাশ নাথ মন্দিৰ আছে কুৱেশ্যন টুৱেণ্টি নাইন চুল সাম্ৰাজ্যৰ ৰাজধানী আছিল চোল সকলে তেওঁলোকৰ ৰাজধানী কত স্থাপন কৰিছিলে

ভগৱান শিৱই ডান্স কৰাৰ এটা নৃত্য অৰ্থাৎ ডান্স কৰাৰ মুহূৰ্তত আমাক মূৰ্তিটো তৈয়াৰ কৰা হৈছে এইটো উল্লেখযোগ্য হয় কেতিয়াবা আহিব পাৰে যে নটৰাজ মূৰ্তিৰ লগত কোন ভগৱান জড়িত হৈ আছে সেয়া হব শিৱ ভগৱান আৰু এই নটৰাজ মূৰ্তিটো সাধাৰণতে অপচন নম্বৰ বি চৌলে ৰাজবংশৰ সৈতে জড়িত কুৱেশ্যন থাৰ্টি ওৱান থানেশ্বৰ ৰাজ্যৰ বৰ্তমানৰ নাম কি থানেশ্বৰ ৰাজ্যখনক বৰ্তমান হাৰিয়ানা বুলি জনা যায় অপশ্যন নম্বৰ এ শুদ্ধ হ'ব কুৱেশ্যন থাৰ্টি টু হৰ্ষবৰ্ধনৰ অন্য নাম কি হৰ্ষবৰ্ধনৰ অন্য এটা নাম আছে সেই নামটো হৈছে অপশ্যন নম্বৰ এ শিলাদিত্য কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰথম ৰজা কোন প্ৰাগজ্যোতিষ মানে আমাৰ অসমৰ কথা কৈছে গতিকে প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰথম ৰজা হৈছে অপশ্যন নম্বৰ এ মহীৰংগ দামনক দানৱ আৰু মহীৰংগ দানৱে যি বংশ প্ৰতিষ্ঠা কৰিছিলে তাকে দানৱ বংশ বুলি কোৱা হয় আৰু এই দানৱ বংশৰে একেবাৰে শেষৰজন ৰজা হৈছে ঘটকাকুৰ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ ভৌ বংশৰ প্ৰতিষ্ঠাপক কোন আমি পঢ়িছিলো যে দানৱ বংশৰ প্ৰতিষ্ঠাপক কৰিছিলে মহীৰংগ দানৱে আৰু শেষৰ জন হৈছে ঘটকাসুৰ আৰু এই ঘটকাসুৰ দানৱ বংশৰ ঘটকাসুৰক হত্যা কৰিছিলে নৰকাসুৰে আৰু নৰকাসুই হত্যা কৰি ভৌ বংশৰ প্ৰতিষ্ঠা কৰিছিলে গতিকে চি আমাৰ শুদ্ধ হব কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ ভীষ্মক কোন ৰাজ্যৰ ৰজা আছিলে ভীষ্মক তাৰমানে ৰুক্মিনীৰ দেউতা বা ৰুক্মিনীৰ পিতা ভীষ্মকে সাধাৰণতে অসমৰ কুন্দিল নগৰত ৰাজত্ব কৰিছিল বা ৰজা আছিল আৰু এই কুন্দিল নগৰ বৰ্তমান শদিয়া নামেৰে জনা যায় শদিয়া হৈছে তিনিচুকীয়া জিলাৰ এটা উল্লেখযোগ্য মহকুমা কুৱেশ্যন নম্বৰ থাৰ্টি চিক্স যোগিনী তন্ত্ৰৰ মতে প্ৰাচীন কামৰূপৰ ভাগ কেইটা আমাৰ প্ৰাচীন কামৰূপত যোগি যোগিনী তন্ত্ৰৰ মতে চাৰিটা ভাগত ভাগ কৰিছিলে আৰু সেইকেইটা হৈছে কামপীঠ ৰত্নপীঠ স্বৰ্ণপীঠ আৰু

শালস্তম্ভই তেওঁ ৰাজধানী পাতিছিলে আৰু শালস্তম্ভৰ বৰ্তমানৰ নাম হৈছে তেজপুৰ কুৱেশ্যন নম্বৰ থাৰ্টি নাইন ডুবি আৰু নিধানপুৰৰ তাম্ৰ শিলালিপি কাৰ ৰাজত্ব কালৰ নিৰ্মাণ কৰা হৈছিলে এতিয়া ডুবি আৰু নিধানপুৰৰ তাম্ৰ শিলালিপি সাধাৰণতে অপশ্যন চি ভাস্কৰ বৰ্মনৰ ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিলে এইখন হৈছে নিধানপুৰ শিলালিপিৰ এটা অংশ কুৱেশ্যন ফৰ্টি শালস্তম্ভৰ শাসনকালত ভাৰতলৈ অহা চীনা পৰিবাৰকজনৰ নাম কি হালস্তম্ভ শাসনকালত সাধাৰণতে ইদিং নামৰ এজন চীনা পৰিবাৰক আহিছিলে গতিকে অপচন নম্বৰ শুদ্ধ হব ফি ওৱান কামৰূপৰ পাল বংশত প্ৰতিষ্ঠাপক কোন কামৰূপৰ পাল বংশ কামৰূপত যি পাল বংশ প্ৰতিষ্ঠা কৰিছিলে সেই প্ৰতিষ্ঠা কৰা ৰজাজন হৈছে ব্ৰহ্মপাল যদিহে আমাক কামৰূপৰ বুলি নুশুধে অকল পাল বংশত প্ৰতিষ্ঠাপক সোধে তেতিয়া আমি গোপাল বুলি আমি লিখিব লাগিব এতিয়া আমি লওঁ ইয়াৰ পৰা পৰীক্ষাত প্ৰায় প্ৰশ্ন আহে ৰাষ্ট্ৰৰংগনি হৈছে সাধাৰণতে কালহনে সংস্কৃত ভাষাত লিখা কাশ্মীৰৰ যি ৰজা আছে সেই ৰজাসমূহৰ বিষয়ে সংস্কৃত ভাষাত লিখা এখন গ্ৰন্থ ৰজাসকলৰ বিৱৰণ আছিলে আৰু এই ৰাষ্ট্ৰৰংগনি সাধাৰণতে কোন শতিকাত লিখিছিলে সেয়া হৈছে বাৰ শতিকাত গতিকে ৰাষ্ট্ৰ অংগনী কেতিয়াবা প্ৰশ্ন আহে যে ৰাষ্ট্ৰ অংগনীখন কোন শতিকাত লিখা এখন উল্লেখযোগ্য গ্ৰন্থ সেইটো হব বাৰ শতিকা এতিয়া আমি কেইখনমান পুথি আৰু উল্লেখযোগ্য পুথি আৰু লেখকৰ বিষয়ে জানো আহক অইন ই আকবৰি লেখকখন লিখিছিলে আবুল ফজলে হুমায়ুন নামৰ লেখক নামৰ পুথিখন লিখিছিলে গুলবৰ্দন বেগমে তুজুকী জাহাংগীৰ লিখিছিলে জাহাংগীৰে আৰু ৰিহালা নামৰ পুথিখন লিখিছিলে ইৱন বটুতাই কুৱেশ্যন ফৰ্টি থ্ৰী তলত কোনজন শাসকে সোণ ৰূপৰ সলনি ব্ৰঞ্জন মুদ্ৰা প্ৰচলন কৰিছিল সাধাৰণতে মোগল সাম্ৰাজ্যত সোণ আৰু ৰূপৰ মুদ্ৰা প্ৰচলন কৰিছিলে কিন্তু এজন ৰজা এই দুটাৰ প্ৰচলন কৰিছিলে আৰু সেই ৰজাজন হৈছে অপশ্যন নম্বৰ এ মহম্মদ বিন তুগল কুৱেশ্যন ফৰ্টি ফ'ৰ ৰুপী নামেৰে মুদ্ৰা কোনে প্ৰচলন কৰিছিল যি ৰুপি আমাৰ চিহ্নতো আছে নহয় আৰু এই ৰূপীৰ মুদ্ৰাটো প্ৰথম অপশ্যন নম্বৰ বি শ্বেৰ চুৰিয়ে প্ৰচলন কৰিছিলে বুলন দৰৱ কৰিছিল বুলন দৰৱাজা আৰু ফাটেহপুৰ কোন স্থানত কানাই বৰশী পোৱা শিলালিপি পোৱা গৈছিল কানাই বৰশী বোৱা শিলালিপি পোৱা গৈছিলে অপশ্যন নম্বৰ বি উত্তৰ গুৱাহাটীত কুৱেশ্যন ফৰ্টি চেভেন কোন চনত মহম্মদ বিন বখ্তৰ খিলিজিয়ে কামৰূপ আক্ৰমণ কৰিছিল মহম্মদ বিন বক্তৰ শিলিজীয়ে বাৰশ ছয় চনত কামৰূপ আক্ৰমণ কৰিছিলে গতিকে শুদ্ধ ভি হব কুৱেশ্যন ফৰ্টি এইট তুৰ্কী আফগানসকলৰ কৰ পৰা ভাৰতলৈ আহিছিল এই তুৰ্কী যি আফগান আছিলে তেওঁলোকে মধ্য এছিয়াৰ পৰা ভাৰতলৈ আহিছিলে আৰু ভাৰতত শোপনি তুলিছিলে কুৱেশ্যন ফৰ্টি নাইন তলৰ কোনজন শাসকে এহেজাৰ পঁচিছত গুজৰাটৰ সোমনাথ মন্দিৰ আক্ৰমণ কৰিছিল এয়া শুদ্ধতৰ হ'ব অপশ্যন নম্বৰ বি মহম্মদ গজনী মহম্মদ গজনীয়ে ভাৰতৰ সোমনাথ মন্দিৰ সোতৰবাৰ আক্ৰমণ কৰিছিলে আৰু তাৰ ভিতৰত আটাইতকৈ উল্লেখযোগ্য যি চন আছে সেইটো হৈছে এহেজাৰ পঁচিছ কিয়নো এই চনটোতে আটাইতকৈ বেছি লুটপাত কৰিছিল বুলি জনা যায় কুৱেশ্যন ফিফটিন তৰাইনৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল তৰাইনৰ প্ৰথম যুদ্ধ হৈছিলে এঘাৰশ একানব্বৈত গতিকে বি শুদ্ধ হব আৰু এই তৰাইনৰ প্ৰথম যুদ্ধ মহম্মদ ঘুৰি আৰু পৃথিৱীৰাজ চৌহানৰ মাজত হৈছিলে প্ৰথমবাৰত এই যি তৰাইনৰ প্ৰথম যুদ্ধ হৈছিলে তাত জয়ী হৈছিলে পৃথিৱীৰাজ চৌহান তাৰ এক বছৰ পিছত এঘাৰশ চনত পুনৰ দ্বিতীয় যুদ্ধ হয় যুদ্ধ বুলি কোৱা হয় আৰু এই চনত অৰ্থাৎ এঘাৰশ বিৰান্নব্বৈ চনত মহম্মদ ঘূৰিয়ে কিন্তু জয়ী লাভ কৰিছিলে এতিয়া আমি দিল্লীত শাসন কৰা কেইটামান উল্লেখযোগ্য বংশৰ বিষয়ে জানো আহক দিল্লীত প্ৰথমে দাগ বংশ প্ৰতিষ্ঠ ডৱ তাৰপৰা শিলজী বংশ তুগলক বংশ চৈয়দ বংশ আৰু লুডী বংশ এইয়া বহুত কেইটা প্ৰশ্ন সোমাই আছে আপোনালোকে চাব প্ৰথমে আছিলে দাস বংশৰ প্ৰতিষ্ঠাপক কোন সেয়া হৈছে কুটুবুদিন আইবাগ আকৌ দ্বিতীয়তে দাস বংশৰ অন্তিমজন ৰজাজনৰ নাম কি এতিয়া হব গিয়াচদ্দিন বলবন ঠিক একেদৰে শিলজী বংশৰ প্ৰতিষ্ঠা কোনে কৰিছিলে সেয়া হব জালুদ্ধন শিল খিলজি বংশৰ অন্তিমজন ৰজা হৈছে আলাউদ্দিন খিলজি গতিকে এই ধৰণে ভালেমান কেইটা প্ৰশ্ন আছে আপোনালোকে ইয়াৰ পৰা স্ক্ৰীণশ্বত মাৰি ওলাই ল'ব পাৰিব প্ৰথমজন আৰু লাষ্টৰ জন আমি মনত থকাটো বহুত জৰুৰী হয় কুৱেশ্যন নম্বৰ ওৱান পানীপথৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিলে ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ ফিফটিন টুৱেণ্টি ছিক্স এই চনটো এটা উল্লেখযোগ্য চন কিয়নো এই পানী পথৰ প্ৰথম যুদ্ধৰ পৰাই সাধাৰণতে ভাৰতত মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠা হৈছিলে আৰু পানীপথৰ প্ৰথম যুদ্ধ হৈছিলে বাবৰ আৰু লুডী বংশৰ ইব্ৰাহিম লুডিৰ মাজত আৰু আমি সকলোৱে জানো যে বাবৰ তাত জয়ী হৈছিলে আৰু এটা প্ৰশ্ন হব পাৰে যে পানীপথৰ দ্বিতীয় যুদ্ধ কেতিয়া হৈছিলে গতিকে তৃতীয় যদি যুদ্ধ সোধা হয় তেতিয়া হব ফিফটিন ফিফটি চিক্সত দ্বিতীয়বাৰৰ বাবে পানীপথৰ যুদ্ধ হৈছিলে আৰু সেই যুদ্ধত কিন্তু নেতৃত্ব লৈছিলে মোগলৰ আকবৰ আৰু হেমুয় লৈছিলে গতিকে সেই যুদ্ধটো আকবৰে জয়ী হৈছিলে কুৱেশ্যন নম্বৰ ফিফটি টু মঞ্চবদাৰীৰ প্ৰথা কোনে প্ৰৱৰ্তন কৰিছিলে এতিয়া আমি প্ৰথমে মঞ্চদাৰী প্ৰথাৰ বিষয়ে আমি জানিলো যে মঞ্চবদাৰী প্ৰথা মানে হৈছে যে কোনো এখন ৰাজ্যত সাধাৰণতে যেতিয়া এজন ৰজাই ৰাজত্ব কৰিব তাক সাধাৰণতে যেতিয়া ভাগত ভাগ কৰি দিয়া হয় চাপ'জ ইয়াৰ মন্ত্ৰী বিলাক ভাগ কৰি দিয়া হয় তেতিয়া তাক সাধাৰণতে কোৱা হয় মঞ্চবদাৰী প্ৰথা কোনো কোনো তাৰ ভাৱক সাধাৰণতে দায়িত্ব দিয়া বিষয় বাপ দিয়া সাধাৰণতে এই আকবৰ সময়ত মঞ্চবদাৰী প্ৰথাৰ যি সংখ্যা অৰ্থাৎ মঞ্চবদাৰীৰ সংখ্যা হৈছে টুৱেণ্টি নাইন কিন্তু পৰৱৰ্তী সময়ত যেতিয়া ঔৰংজেবে শাসন কৰিছিলে তেতিয়া এই মঞ্চকদাৰীৰ সংখ্যা হৈছে চেভেনটিছিলে ইয়াৰ আগতে আগলৈকে কিন্তু এই মঞ্চকদাৰী প্ৰথা সলনি সাধাৰণতে আছিলে জাইকিদাৰী প্ৰথা প্ৰচলন আছিলে গতিকে আমাৰ উদ্ধাৰ অপশ্যন নম্বৰ বি হ'ব কুৱেশ্যন ফিফটি থ্ৰী তলৰ কুঞ্জন শাসকৰ শাসনকালত স্বৰ্ণযুগ বুলি কোৱা হয় অৰ্থাৎ মোগল যুগৰ স্বৰ্ণযুগ বুলি কোৱা হয় গ'ল্ডেন এই কৈছে এতিয়া কোন সময়ক কোৱা হয় সেয়া হ'ব অপচন নম্বৰ চি শ্বাহজাহানৰ সময়কালত কিয়নো শ্বাহজাহানৰ সময়কালতে বিশেষ আমাৰ যি ভাৰতৰ মনুমেণ্টছ বিলাক মানে বা স্থাপন কৰা হৈছিলে যেনেকে চাহ শ্বাহজাহানে তাজমহল প্ৰতিষ্ঠা কৰিছিলে তাজমহল বনাইছিলে এইবিলাক ডাঙৰ ডাঙৰ মনুমেণ্ট বিলাক সাধাৰণতে এই শ্বাহজাহানৰ ৰাজত্ব কালতে তৈয়াৰ কৰা হৈছিলে

তাজমহল কোন নদীৰ পাৰত অৱস্থিত তাজমহল অপশ্যন এ যমুনা নদীৰ পাৰত অৱস্থিত কুৱেশ্যন ফিফটি চেভেন কোন চনত ভাৰতৰ পৰিকল্পনা আয়োগ গঠন হৈছিল ভাৰতৰ পৰিকল্পনা আয়োগ অপশ্যন নম্বৰ বি নাইনটিন ফিফটিত গঠন হৈছিল কুৱেশ্যন ফিফটি এইট ৰেল সেৱাৰ ভিতৰত ভাৰতৰ স্থান কিমান যি ৰেল সেৱা আছে তাৰ ভিতৰত ভাৰতৰ স্থান হৈছে চতুৰ্থ আৰু প্ৰথম স্থান অধিকাৰ কৰা দেশখন হৈছে ইউ এছ এ শেষৰটো প্ৰশ্ন অপাৰেচন ইছমাইল অসম চৰকাৰে দুহেজাৰ ন চনৰ পৰা কাৰ্যক্ৰম কৰা এটা আঁচনি ই কোন বিভাগৰ সৈতে জড়িত অপাৰেচন ইছমাইল সাধাৰণতে স্বাস্থ্য বিভাগৰ লগত জড়িত কিয়নো এই অপাৰেচন ইছমাইলৰ সৈতে সাধাৰণতে কোন কণ শিশু সেই শিশুসকলক ফ্ৰী ট্ৰিটমেণ্ট কৰা হয় আৰু ফ্ৰী অপাৰেচন কৰা হয় সেইকাৰণে আমাৰ ভাৰত চৰকাৰে চৰি অসম চৰকাৰে এই অপাৰেচন স্মাইলটো আহ প্ৰৱৰ্তন কৰিছিলে আঁচনিখন কিন্তু বৰ্তমান সময়ত সাধাৰণতে অপাৰেচন স্মাইল বিভিন্ন ৰাজ্য়ত কৰিছে কিন্তু যদি অসমৰ কথা হয় তেতিয়া সি সৰু সাধাৰণতে স্বাস্থ্যৰ লগত জড়িত ইমান পৰে আপোনালোকে চাই আছিলে জোনাক এডুকেশ্যন যদি আপোনালোকে জোনাক এডুকেশ্যনৰ ভিডিঅ'সমূহ অনাগত দিনত আৰু বিচাৰে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু পৰৱৰ্তী সময়ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত